Borola Kai, co-powered by Whisk Farmer Top Gold Biscuit, Cheese or Asal Huad. সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ভিভেল সোপ অব সমঝোতা নহীঁ হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছর নহীঁ বচেগা খাতে হি গন বাউলি নেসলে মাইলো গ্রো উইথ স্পোর্টস আৰু জুনিয়ৰ হৰলি ফ্রাইডেজ এণ্টাৰটেইনমেণ্টছ প্ৰেজেন্টছ। আপনার কথা মতে রাখছো দালি লেচরা ভাজি আর সালাড বৈদ্য ভোগ লাগছে ও হোটেলত আদ্যদ্য মতে খানা নাপাব নহয় তুমি এসাজ খোৱা দুসাজ খোৱা মোৰ আপত্তি নাই কিন্তু তাতকৈ তুমি বেছি খাব নোৱাৰিবা নহ'লে মই সখীয়নীক কি উত্তৰ দিম তুমি ক'বা মই অকণমান ভয় কৰোঁ সেইকাৰণে অকল থাকিব নোৱাৰোঁ কিন্তু খাদ্য ভাগ মই অকলে খাব পাৰোঁ ছোৱালীয়ে নিজে ইচ্ছা প্ৰকাশ কৰিছে ক'ৰ ছোৱালী মোক একদম ছিৰিয়াছলি কৈছে ছাৰ মানে ছোৱালীজনীয়ে কৈছে ছোৱালীজনীক আপুনি চিনি পায় আপোনাকো ছোৱালীয়ে চিনি পায় এতিয়া হা না কিবা এটা ক'লে হ'ল আৰু কাৰ কথা কৈছে আপুনি নেলাগে নহয় নাই মালতী নট ৰিচেবল দেখুৱাই আছে মাই ডিয়াৰৰ লগত কথা পাতবে মস্ত মন গৈছিলহে দাদা তাকেইতো ফোনটো লগাও নাই এপুৱা পাতিম দিয়ক উপায়তো নাই মই ট্ৰাই কৰি থাকিম দিয়া লাগিলে তোমাক মাতি পেলাই দি দিম কি বা দে মাতি নহয় ভোলাৰ ফোনটো লাগিলে তোমাক মই মাতি দিম আকৌ অঁ অঁ ঐতা তাৰমানে মই যাব লাগে অলপ ডিষ্টাৰ্ব পাতিম বুলি ভাবি আছিলোঁ মায়ো ঘুমেছি ও জয়া আৰু সুনীতাও গেল না মন চন কিবা ভালেই লাগা নাই দেৰিকা মই তোমাক বহিবলৈ মানা কৰা নাই নহয় কিবা কাম থাকিলে যাব পাৰিবা তাকেই ক'লো ইটা বেলেগ কাম নাই ৰব আজি জয়াক গেলিহে কিবা বেয়া লাগছি অ হে মোৰ খুব বেয়া লাগিছে ইয়ে আপোনাৰ বেয়া লাগিলে লাভ নাই বুদেশ্বৰদাৰ বেয়া লাগছি নে লাগা নাই হে নহয় তাৰো বেয়া লাগিছে নিশ্চয় কথা হ'ল সি মানে কথাবিলাক খুলি ভাঙি নকয়তো ইটা পাব নহয় মোজাটো কিহৰ মোজা ও ৰীতা জেঠা কৰবো তাক শচীন দাইদেউৰ লগত আমি জয়াৰ বিয়াখান ঠিক কৰি ফেলম ভাল চলি ও মস্তু গছ গজিয়া দোকান সুখত থাকবো জয়াই ও হেগলা দেখি বুদেশ্বদাই কব কি কৰলোৱে মই হাতৰ কুঠাৰ ভৰিত মাৰলোৱে তেতিয়াহে মজাটো পাব এই লাগিছে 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 ৰবা লোৱা হেল্ল' অ মাই ডিয়াৰ অঁ অঁ অ মই জানটোৱে ক'লো দক অঁ অ ভালে আছে না আপুনি অঁ অঁ এয়া আছো দক আমি অঁ অঁ দাদাও আছে ভালে হৰা বয়স হ'ল নহয় সেইবোৰ বাদ দিব হ'ল হয় নেকি ময়ো কাটিম বুলি ভাবিছিলোঁ পিছে তুমি ক'ৰ পৰা আহিলা বহুত দূৰ ঘূৰিলোহে আজি এতিয়ালৈকে ঘৰ সোমাব পৰা হোৱা নাই কেনেকৈ সোমাবাহি ভাত পানী খাব নালাগে খালী পেটত আৰু খোলাহি খৰমতীয়া থাকিব লাগিব হয় নেকি অ' মোৰ ইয়াত আকৌ নচলিব দেই বেছি বাহাদুৰি নামাৰিবা হৰা তোমাৰ ইয়াত মই খাবলৈ অহা নাই বৈশ্যৰ দোকানত দস্তুমত ৰুটি অৰ্ডাৰ দি আহিছোঁ অমলেটৰ লগত লোকেল কণী নাই আনিবলৈ পঠিয়াইছোঁ আৰু সোনকাল হৈ থকাৰ বাবেহে ইয়াত সোমালোঁ নে সেইটো বাধাহে অ' নাই নাই কোনো বাধা নাই তুমি আৰামত বহি টিভি চাই থাকা মই অকলে ৰান্ধি বাঢ়ি খাম অৱশ্যে শুবৰ সময়ত তোমাক ক'ম যে দোস্তি মোৰ শুবৰ হ'ল তুমি ওলাই যাবা মই তাৰপিছত নাক বজাই বজাই আৰামত শুই থাকিম হয় নেকি ঠিক আছে ময়ো ইয়াতে বহিলোঁ মোক এৰি থৈ তুমি কেনেকৈ খোৱা কেনেকৈ খোৱা ময়ো চাম তাৰমানে তুমি বলপূৰ্বক অঁ বলপূৰ্বক ইয়াতেই খাম ইয়াতেই শুম ৰ'বা ফোন এটা কৰোঁ পুলিচ থানালৈ ফোন কৰিবা কৰা কৰা পুলিচৰ ভয় দেখুৱাইছা মোক লাগিছেনে হেল্ল' অ সখীয়নী অ মানে হেৰি মোৰ তাত সামান্য খানাৰ যোগাৰ এটা কৰিছোঁ হয় এই দোস্তি বৰ্তমান পালেহি মোৰ তাত এই আপুনি এটা কাম কৰক এই ইয়াতে দুয়ো খাব ইয়াতে শুই থাকিব ও
মোৰ ইয়াত তিনি চাৰিখন বিছনা ফ্ৰী আছে, আপুনি তলাটো লগাই সোনকালে গুচি আহক। হয় আহক আহক আহক। ৰা, তুমি এওঁলৈ ফোন কিয় কৰিলা? ফোনটো অফ আছে। অহ ৰক্ষা, স্বস্তিৰ নিশ্বাস এৰিব নালাগে। ফোনটো অন কৰি সখিয়নিলে মই এনেকেই ফোন কৰিম। খোৱালে দুইজনকে ইয়াতে খুৱাম আৰু থাকিবলৈ দিলেও দুইজনকে ইয়াতে ৰাখিম, বুজিলা? দোস্তি, আমাৰ এওঁৰ লগত বাৰু কমিটি হৈছে নেকি? যি কৰে কৰি থাকক, যেইচা ৰাজা ৰাম সিং সেইচা মন্ত্ৰীভি ভাটিং টিং। অঁ, মৌন হেলো জেগাৰ পৰা। মাই, বাবাই ফোনত তোর লগত কি কথা পাইতলাকে? ও বহুত কথা পাতলু, আইব বলে অলাবতে। কেইনহা আইব? দিন দিয়া নাই, অবসর বুঝি আগদিনের কারণে হলেও আইব। আগদিন হে আইব না? আউক দেখছুন, আগদিনের কারণে হলেও কম ভাল লাগব। ও বেলেগ ভাল লাগব মোর। লাগব তো দে, মোর কথা কিবা হচ্ছিল না? হা, লাস্টত আমার কে কাইজা লাগিল? কিয়া কাইজা লাগছি? মোর লগত কথা পাতি আছে আর মাইক চাবা, মাইক কবা, ও মাই মাইকে আছে, হেঙ্কা কাইজা লাগি তো ফোনটো কাটি দিলু। হেয়ে তো পেটর চলি। থাকেহে দীপাবলীর দিনা ঘরখনত চাকি বন্তি জ্বলবা লাগে। তোমার মাটি, তোমার ঘর, তুমি যি করা করে থাকা, তাত মোর কি কাম? কি মানুহে আপনি? অসমীয়া মানুহ। হব দক, দিনটো কই কই দুডাল কলপুলিয়ে পুতাবা নললো, গোটে রেলিংগেতাত একলাই চাকি জ্বললো, হলাহাতর ঘরত মালতীয়ে কাবার দ্বারাই দুটা কলপুলি পুতাইছি। ইনফরমেশন তো বা কোনে দিলে? এপাত বাউসী বাইত্যাতে যাওঁতে তাতে দেখি আহিছোঁ। অ' দোস্তি, এই কলপুলি দুটা। এই এইবোৰ কথা মোক একদম নুসুধিবা, একদম নুসুধিবা মোক, ঘৰৰ মালিকনে সোধা। দেখছি দেখছি মোৰ কপাল, এনেকে মানুহ থাক পাবা দে। অহিনী, এইবিলাক নকৰিবচোন, শুনকচোন। দেৱালীটো হৈছে পোহৰৰ উৎসৱ, ইয়াক আমি ৰং ধেমালিৰেহে পালন কৰিব লাগে। আপুনি চাকি জ্বলাওক, ৰং ধেমালি পালন কৰিব লাগিব। এগ্লাখনে আমাৰ ৰং ধেমালি দিয়ক। ওহ ৰাম, আপুনি একো চিন্তা কৰিব নালাগে, আপুনি চাকি জ্বলাওক, মই দোষ্টিক ভিতৰৰ পৰা লৈ আহিম। ইয়াত আমি চাকি বন্তি জ্বলাই সকলোৱে বোম ফুটাম। জ্বলাওক। বাবাইতো কিবা অথলত থাকা নাই, চাকরি করবা গেছি, আইব দে, চাকি গেলা ভালকে জল। গুচি যোৱা হ'লেও ভাল আছিল। নহয়ে, দেৱালীৰ দিনা আমাৰ মায়ে দাদাৰ কথা ভাবি ভাবি গোটেই মন চন বয়া কৰি থাকে। সেই ধৰি মই পালি আজি দিনটোত বাহিৰতে থাকোঁ। ওৰ কথা পাতিছা নে নাই? কাৰ লগতে? ধেৰাৰ লগতে। গাক গাই খুন্দা লাগিলেও মই মাতো না। Thank you.
ইমান কমকে ফটকা ফুলদাৰি আনিব লাগিল বাৰু এইটো বতৰত তোৰ 1000 টকা খৰচ কৰিব লাগে এই বছৰত তোৰ দেৱালী এবাৰেই আহে গম পাইছ নাই বৰলাক 500 টকা দি পেলাই ক'লে বোলে আহো নাই আমাৰ বাবাই দিছে পইচা কি দৰকাৰ আছিলে ইমান খৰচ কৰিবলৈ গম পাইছ নাই এই শুন এইখিনি তই সুনিতা আৰু জয়াই জ্বলাবি হা কেন এগছ কলগছত চাকি এগছ দি দিলেই হ'লহেঁতেন ল মই নিজাকে কিনি আনিছো তেনেহলে ফটকা কেইটা ফুট বৰ ভাল মোক নাংগে নিজে মানি দিয় মইতো ফুটা ল'ম ভাবিছিলো তুমি মোৰ অন্তৰতে বোমা পুতি আছে একলা দৰকাৰ নাই নাহোদা সুনিতা বাই কেইদিনমান নাহাকে থাকিম বুলি ভাবিছো কেংকে নকহে মাই ইমান আপোন বুলি ভাবো হেংকে কলি গতাই মনটো মস্ত দুখ লাগে নহয় দক আমি আপোনালোকক বহুত মিছ কৰিম কিন্তু তেখেতৰ মুখ চাবা মন নাই মোৰ বহুত দিন ভট্টচাৰত তাকে যোৱা নাই ও যোৱা কালি ৰাতি ভট্টচাৰক সপানত দেখিছিলো লগে লগে গাৰু উলটাই দিছো চাৰে বা মোক দেখিলাক না নেটখিলা মোৰ ঘৰেনো কি জগাল লগা লাগে মাই মোৰ ঘৰক তই কিয় নাহাকে থাকা নাহো দক আমি মনটোক নাওমান বান্ধবা লাগিব নলি পাতলা হৈ যায় থাক পিছা নাহাকে কালিক গেলি মই আহিলি পিছে পিছে ডাউট দিবি নাহো দা সুনিতা বাই কেইদিনমান নাহাকে থাকিম বুলি ভাবিছো কেংকে নকহে মাই ইমান আপোন বুলি ভাবো হেংকে কলি গতাই মনটো মস্ত দুখ লাগে নহয় দক আমি আপোনালোকক বহুত মিছ কৰিম কিন্তু তেখেতৰ মুখ চাবা মন নাই মোৰ ইতা খঙতে কৈছা খং কমলি আৰু ডাউট দিবি ইতা একলা কথা পাতি থাকি লাভ নাই কালিতো কালি দেখা যাব হোৱামে আমি আহোঁ দা তই আৰু কেইনহা আহিবি এমাই মই পৰিত নাই আহিম দা আমি কাম আছে মোৰ বৌ বা কোক গেল অ বৌ বৌ অ তো নাই যোৱা অ জয়া তুমি যে মোক 500 টকা এটা থবা দিছিলা এইটো লৈ যাওঁ কিহত টকা এমাই ৰীতাৰ জেঠাকৰ পুতাকে যে চাই ফেলে মোক 500 টকা দিছিল ৰীতাৰ চইছিল নাই দেখে চাওঁ মজা হ'ব এই 500 টকাটোৰ পৰা ইতা কাহানী আৰম্ভ হ'ব আমি আৰু আহিম ওকে নাই বেতু নাই ৰীতাক ফোন কৰিবা দিবা শচীন দাইদাকক বুধেদাক দেখুৱাই ফেলে আমি ইয়াতে লিলিমাই কৰিম আহা তামচা পিছত কৰিবা মোৰ কিবা মন চন ভাল লগা নাই কমে চাওঁ দক যা মাই চাওঁ দক বৌ ভাল কথা ভাল কথা অসমীয়াতে কব লাগে বাৰু খবৰ কোৱা বহুত দিন ভট্টচাৰত তাকে যোৱা নাই
যোৱাকালি ৰাতি ভট্টচাৰক সপানত দেখিছিলো, লগে লগে গাৰু উলটাই দিছো। চাৰে বা মোক দেখিলাক না নেটখিলা? কাক সপোনত দেখিলা? ভট্টচাৰে এম এল এ ছাৰে এদি মিটিং কৰি আছে। ভট্টচাৰৰ লগতে এম এল এ ছাৰকো দেখা পালো। ভট্টচাৰ এম এল এ ছাৰ দুইজনকে দেখা পালা? সপানতহে। সপোনত হলেও পালা যে। লগ পাই কি কৰা বুলি ক'লা? গাৰুটো উলটাই দিলো। ও কাবাক যদি সপানত দেখে গাৰুটো উলটাই দিলি তেওঁ দেখা পায় সেফালৰ পে। ও তাৰমানে তুমি দেখাৰ পিছত এম এল এ ছাৰ ভট্টচাৰে তোমাকো সপোনত দেখিব? ক'বাতো নৰো, দেখিছি না দেখা নাই। এম এল এ ছাৰৰ খবৰটো নাপাওঁ দিয়কচোন, কিন্তু ভট্টচাৰৰ খবৰটো পাম। কাষত গণেশ তামুলী দাদাও আছিল। গণেশ তামুলী দাদাৰ ফোন নাম্বাৰটো থাকিলে ফোন কৰি সুধবাই পাৰিলো, ফোন নাম্বাৰটো নাই। সপোনত বহুত মানুহক দেখিলা যে, তোমাক বা দেখিলে নে নাই? এয়া বেলেগৰ কথা নাজনো, ইটা ভট্টচাৰৰ তাকে যাওঁ। ছাৰে যদি দেখিছি বাইদেউক মোক দেখাৰ লগে লগে ক'ব, ঐ কালি সপানত দেখা আপিটো আহিছি হা। এ ৰাম, মিছা কথা কোৱাটো বেয়া কথা, কিন্তু যোৱা ৰাতি সপোনত মই তোমাক দেখিছিলোঁ। টেনচন মুঠতে দুইখীয়া মানুহ পুৱাৰ পৰা ৰাতি গেলি টেনচনে টেনচন। ডাঙৰী বহিছে কি কৰব আৰ, কিবা টেনচনত থকা যেন লাগিল। ও আমি দুইখীয়া মানুহ পুৱা মাটিত ভৰি দিয়াৰ পেৰে ৰাতি বিচনা কোঠাত গেলিয়ে টেনচন। এগলা জীৱনত নগৈছে হে দাদা, ছায়াটোৰ দৰে মল্লী লগত যাব। হে ভগৱান, কিনো ইমান ডাঙৰ টেনচনটো হ'ল আপোনাৰ? কলো দুখোনে দুইখীয়া মানুহ পুৱা উঠিয়ে টেনচন, হাতত বান্নিপাত ল'ব খাটিগিলা ভাঙি ভাঙি বুটা ওলাই গৈছি, খেতু এটা টেনচন। চাহ বানাবা যাই দেখবো চাহপাত আছে চেনি নাই, চেনি আছে চাহপাত নাই, সেতু এটা টেনচন। ও গা ধুবা যাই চাবোন নাই, গা ধোৱা ঘৰটোতো বেৰাগিলা ভাঙিয়ে গেছি, সেতু এটা টেনচন। ও গা ধুই আহি ধৰি থকা খৰিকিডাল দি ভাত ৰান্ধবা সোমাব, চাউলত জ্বলীয়া পকা ধান গজাল এগলা ওলব, সেতু এটা টেনচন। ভাত খাবা তৰকাৰী নাই, ঢেকীয়া কচু কিমাননো খাব, সেতু এটা টেনচন। ও সন্ধ্যা হল মেনি চুচটো দেওঁ মেনি দেওঁ লাইট নজলে, চাকি জ্বলাবাওতো তেল নাই, সেগলা টেনচন। ও লাষ্টৰ শেষত ভাত পানী খাই আন্ধাৰে মুন্ধাৰে বিচনাক যাক। ইফালে আকৌ গৰমটো আছে, ইটা অলপ গৰমটো কমছি ৰব। ও বিচনা চাদাৰ সানো চিৰা, সেইটো এটা টেনচন। মুঠতে দুইখীয়া মানুহ পুৱাৰ পৰা ৰাতিক গেলি টেনচনে টেনচন। বৰ হিচাপৰ কথা ক'লে দেই আপুনি, এক হিচাপত চাবলৈ গ'লে খাটি খোৱা মানুহৰ জীৱনৰ ছবি এখনকে দাঙি ধৰিলে, একদম ভাল কথা ক'লে আপুনি। হয়নে? হয় হয়, বৰ ভাল কথা কৈছে আপুনি। আপুনি কিন্তু দাদা এটা বেয়া কাম কৰিলাক। কি বেয়া কাম? জয়াৰ অন্তৰখন বুজিব চেষ্টা নকৰিলাক, বহুত দুখ পাইছি তাই। বহুক ছোৱালী দেখিলে পছন্দ লাগি যায়, পছন্দ লাগি যায়, বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই। বৰলা কাই আমাৰ বৰলা কাই। বৰলা কাই কো-পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ। সহযোগ করিলে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ, আপ সমঝোতা নহীঁ হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছর নহীঁ বচেগা, খাতে হি গন পাউলি, নেসলে মাইলো, গ্রো উইথ স্পোর্টস আর জুনিয়র হরলিক্স।